হেল্ল' এভৰিৱান স্বাগত নতুন ভিডিঅ' লৈ আজি মানে কত আছো চাক আৰু পুৰা বানপানী আৰু অসমত জানে আপোনালোকৰ পূৰ্বকালৰ পৰা অসমত বানপানী চলি আছে আৰু এনেকা আমি ল'ৰাকেইটা মানে অলপ মানে ফুৰিব আহিছোঁ মানে অলপ চাব আহিছোঁ আৰু এনেকা পৰিস্থিতি থাক না কেনেকুৱা মানে বাৰী ঘৰ ডুবি গৈছে আৰু কি ক'ম আৰু এনেকুৱা বেয়া লাগে না আৰু এনেকা ভিডিঅ'টো চাই থাকক আজি ক'ত আছো আজি পুৰা নকাত আছো আৰু এনেকা নকা দি গৈ আছো আৰু আমাৰ গাঁৱৰ ল'ৰাবিলাক গোটেই আহিছে আৰু আপোনালোকক গমে পাই মানে পূৰ্বকালৰ পৰা অসমত বানপানী চলি আছে আৰু বানপানী চলিয়ে থাকিব ইয়াৰ কাৰণে চৰকাৰে কিবা পদক্ষেপ ল'ব লাগে আৰু এনেকা চাক না পুৰা ডুবি গৈছে মানে এনেকুৱা মানে পৰিস্থিতি চাক না আৰু ইমান বানপানী হোৱা নাই তাকো মাথাউৰিৰ পৰা পুৰা তলত আছে না সেইকাৰণে এনেকা ডুবি গৈছে আৰু বুজি পাইছে না আৰু এইবিলাক মাথাউৰি ঘৰ চৰ চাব পাৰো না কেনেকুৱা পৰিস্থিতি হৈছে চাক না আৰু এনেকা মানে বানপানী কি কৰি পেলাইছে মানে কি ক'ম আৰু ভাষাৰে বুজাব নোৱাৰি মানে এনেকুৱা পৰিস্থিতি চাক না আৰু এইবিলাক পচৰ নৌকা চাক আজিকালি ততে পাই যাব মানে পচৰ নৌকাবিলাক লগত আছে সাধাৰণ দা মানে এটা ভিডিঅ'ত আছিল বাদাম খাই যেতিয়া বম কাজিয়া লাগিছিল সেইটো ভিডিঅ'ত আছিল মানে বমকে কাজিয়া কৰিছে এনেই অলপ দমলি কৰিলোঁ আৰু বেচা নাপাব আৰু ইহঁতে মানে দোকানত গৈছিল আৰু এনেকৈ পুনৰবাৰ নখত উঠি গ'লোঁ আৰু বিলাক ঘৰ দুৱাৰ অৱস্থা চাক না এক ছেকেণ্ড চাক না এইটো ঘৰটো চাক না মানে মানুহে আকৌ থাকিছিল এইটো ঘৰত আৰু এতিয়া মানে নাই মানে ঘৰত মানে ক'ত বা গ'ল আৰু আমাৰ লগত আছে পম দা মানে টাউনত থাকে মানে ইয়াতে মানে অলপ ফুৰিব আহিছে মানে ইয়াতে গাঁৱত আহিছে পুৰা মানে এনেকা ফুৰিব আহিছে তো পম দা ইয়াতে আপোনাক ফুৰি কেনেকুৱা লাগছে ভাল লাগিছে মানে পানী চানী মজা লাগিছে না আৰু এইবিলাক বাৰীঘৰ চাক না কি পানীৰ তলত কিমান ডুব খাইছে চাক না আৰু বোলে মানুহ বা ক'ত বা গৈছে কিলা মানুহ মানে বাৰীঘৰ থৈ মানে ক'ত বা গৈছে মানে এনেকা পানী হৈছে চাক না আৰু পানীটো ইমান হোৱা নাই তাকো মানে মানুহবিলাক ঘৰত নাই চাক খাব পাৰে না আৰু এনেকুৱা মানে এইটো যদি ভিডিঅ'টো চৰকাৰে মানুহ চাই আছে কোনোবা তো অলপ সাহায্য কৰি দিব আৰু যদি চৰকাৰে মানুহ চাই আছে ভিডিঅ'টো আৰু এনেকা মানে ইফেকশ্যন কৰি দিছিল আৰু এই ঘৰ দুৱাৰ মানে এনেকুৱা পৰিস্থিতি আৰু বিলাক চাংঘৰ চাক না চাংঘৰ চাইছে না চাংঘৰ কেনেকুৱা বনাইছে মানে ইমান পানী এক গলকে পানী এক গল বুজি পাইছে না এক গল পানীত মানুহে খাব পৰা নাই আৰু ইয়াৰ ল'ৰাকেইটা চাক না কি এনজয় কৰি আছে ল'ৰাবিলাক মানে বেয়াকে মানে আৰাম লাগিছে মানে কি ক'ম আৰু চাক না কেনেকা বহি আছে মানে আৰু মানুহবিলাকৰ এনেকুৱা অৱস্থা হৈছে আৰু আমি এনেকুৱা ফুৰি আছো চাক না অলপ বেয়া লাগে না আৰু এনেকা আমি বেয়া লাগিলে আৰু কি কৰিব পাৰিম মানে চৰকাৰে ইয়াৰে কিবা সুবিধা কৰি দিব লাগে মানে সাহায্য দিব লাগে আৰু আমিনো কি কৰিব পাৰিম দুখীয়া মানুহ মানে কিবা কিবি সাহায্য দিব নোৱাৰি না আৰু ইয়াতে চাক না মানুহে ভাত নাপায় বানপানী ইমান বানপানী আৰু ইয়াতে চাঙৰ ওপৰত উঠি মাছ মাৰি আছে নামি গ'লো মানে ইয়াতে মাথাউৰিত নামিব লাগিব আৰু বমটা পৰি গৈছিল আৰু পেণ্টটো নষ্ট হৈ গ'ল আৰু এনেকে মাথাউৰি আহি গ'লো আৰু মাথাউৰিটো চাক না কেনেকুৱা এনেকৈ মাথাউৰি বাদ দিয়ক আৰু এনেকৈ পমটাক থ'ব গৈ আছোঁ মানে টাউনৰ ভিতৰত থ'ব গৈ আছোঁ এনেকৈ গাঁৱৰ মাজে গৈ আছোঁ আৰু গাঁৱতো পানী এনেকুৱা পানী চাক না গাঁৱৰ মাজতো পানী চাক না কেনেকুৱা তো আৰু এনেকুৱা মানে গাঁৱৰ ভিতৰতে আহিলোঁ আৰু এইখিনি আহিছোঁ আৰু এনেকুৱা মানে পমটাক থৈ আহিব লাগে মানে টাউনত ঘৰ না আৰু এনেকুৱা গাঁৱৰ ভিতৰতে থ'বলৈ গৈ আছোঁ আৰু এনেকুৱা মানে থ'ব আহিছোঁ মানে পমটাক থ'ব আহিছোঁ আৰু এনেকুৱা গাঁৱৰ মাজেদি গৈ আছোঁ আগত পমটা গুচিয়ে গ'ল আৰু এনেকুৱা চেণ্ডেল দি লৈ যাব লাগে জলদি যাব লাগে আৰু এনেকুৱা পমটা গৈ আগত গুচি গ'ল আৰু এনেকুৱা পমটাই ক'লা যে তহঁতো যা মই যাব পাৰিম আৰু এনেকুৱা পমটাক বাই দিলোঁ আৰু এনেকুৱা আমি ঘৰত গৈ আছোঁ এনেকুৱা পমটাক থৈ আহিলোঁ মানে গাঁৱৰ ভিতৰত থৈ আহিছোঁ আৰু এনেকুৱা পম তাক গৈ আছে আৰু এনেকুৱা আমি ঘৰত যাব লাগে মানে এনেকুৱা একাউটোকে পানী ভাঙি মানে ঘৰত যাব লাগে আৰু এনেকুৱা মোবাইলেৰে ভিডিঅ' কৰি আছোঁ আৰু পৰি যাব নাই সিহঁতে ভয় লাগি আছে না ইয়াৰ পানী মানে এনেকুৱা পানী কম আৰু এনেকুৱা মাজে পানী আছে মাজে নাই আৰু এনেকুৱা গাঁৱৰ ভিতৰত দি গৈ আছোঁ আৰু এনেকৈ দলঙৰ ওপৰত আহি গ'লোঁ আৰু এনেকুৱা ডাইৰেক্ট টপকাই ইয়াতে অলপ মানে পানীৰ পৰিস্থিতি কেনেকুৱা দলঙৰ ওপৰত আৰু এনেই পানী চাক না আৰু ইয়াতে মানে মানুহে মানে আগৰ নিচিনা যে গুদাৰা এটা দিয়ে মানুহ গুদাৰা বুলি কয় আপোনালোকৰ ভাষাত বা কি বুলি কয় কমেণ্ট কৰি জনাব আৰু এনেকৈ পাৰ হৈ আছে আৰু খুৰা ক'ত গৈছিলে মানে ইউটিউবৰ মানুহ চাই আছে ইউটিউবৰ মানুহ চাই আছে বা আৰু এনেকুৱা ধেমালি কৰি মানে ইয়াতে আহি গ'লোঁ আৰু আপোনালোক বেয়া চেনা নাপাব আমাৰ চিনাকি হয় আৰু এনেকুৱা মানে পানী চাক না পানী চাবলৈ মানে গাঁৱত অলপ ফুৰি আছোঁ আৰু ল'ৰাবিলাক গাঁৱত হৈ আছে আহি কেনে গাঁৱৰ ল'ৰাবিলাক মানে গাঁৱত হৈ আছে আৰু আপোনালোকে চাব পাৰে কেনেকুৱা গাঁৱত হৈ আছে ফ্ৰেছ পানী তেনেকৈ গাঁৱত উল্টা ক'ত মাৰিছে বাপ ভয় চয় নালাগে আৰু আমাকতো ভয় চয় লাগি থাকে না গাঁৱত হৈ কেনেকুৱা লাগছে ভাল লাগছে আৰু এনেকুৱা ভয় চয় নকৰা আৰু তই ভাই হে নকৰা এইগিলা পূৰা লাজ কৰিছে আৰু এনেকুৱা ল'ৰাবিলাকৰ বেয়া চাবাচি হ'ল আৰু এনেকুৱা বাবিলাক ভাহি যাবলৈ ধৰিছে আৰু এনেকুৱা পানী ধাৰটো চাক না আৰু মানে কি ক'ম আৰু এনেকুৱা আমি গৈ আছোঁ আৰু গাঁৱৰ ভিতৰত পানীৰ পৰিস্থিতি কেনেকুৱা এইটো চাবলৈ গৈ আছোঁ আৰু ইয়াৰ চেণ্ডেলটো লৈ ল'লা মানে পাথৰবিলাক মানে ঠেঙত গজি গৈ আছে মানে চেণ্ডেলটো লৈ ল'লা মানে আৰু ইয়াতে ছাগলীকেইটা চাক না ঘাঁহ খাই আছিল মোক চাই কিনে মানে দাউৰি আছে মানে কেমেৰা কৰি আছোঁ না ইহঁতক কেমেৰাত উঠব নোখোজে আৰু চাক নাই ভাই ওট কেমেৰাটো ইউটিউবত চাই আছে ইউটিউবত মানুহ চাই আছে ভাই মোক চাই কিনে বেয়া লাজ কৰিছে আৰু ইয়াতে চাক না
মানে ৰাস্তাৰ মাজতে আৰু আপোনালোকে ভাবি আছে ইয়াতে মানে কিয় আহিছোঁ এনেকা ফুৰিব আহিছোঁ মানে বানপানীৰ পৰিস্থিতি কেনেকুৱা মানে এনেকা খবৰ ল'ব আহিছোঁ আৰু ইহঁতে আগতে দোকানত আহি কিবা কিবি খাই আছো বাৰু এইবিলাক বাদ দিয়ক আৰু এইটো মেকুৰীটো চাইছেনে মেকুৰীটো মানে বেয়া লাগে মানে কেইদিন হ'ল বেমাৰী হৈ আছে না আৰু আজিৰ আছিলে এইখিনি এটা ভিডিঅ' মানে বানপানীৰ ওপৰত ভিডিঅ'টো বনালোঁ কেনেকুৱা পাইছে কমেণ্ট কৰি নিশ্চয় জনাব তো আজিলৈকে মানে যদি ভিডিঅ'টো ভাল লাগে লাইক এণ্ড কমেণ্ট ছাবস্ক্ৰাইব কৰি গোটেইখিনি কৰি থৈ দিব